হেল্ল ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ষ্টেট বেংক অফ ইণ্ডিয়াত মুকলি হোৱা 2313টা PO পষ্টৰ বিষয়ে, আৰু লগতে চাম এই পদকেইটাৰ বাবে কি কি কোৱালিফিকেশ্যন লাগে আৰু আমি কেনেকৈ এপ্লাই কৰিব পাৰিম। চ' চাই থাকিব এই ভিডিঅ'টো। গতিকে ফ্ৰেণ্ডছ, ষ্টেট বেংক অফ ইণ্ডিয়াত মুকলি হোৱা এই 2313টা পষ্টত এপ্লাই কৰিবলৈ যিকোনো এটা ব্ৰাউজাৰত খুলি ল'ব assamtechinfo.in। তাৰপিছত আপোনালোকে স্ক্ৰল কৰিব আৰু লেটেষ্ট পষ্টত আপোনালোকে চাওক, গভৰ্ণমেণ্ট জব ছেকশ্যনত পাই যাব ষ্টেট বেংক অফ ইণ্ডিয়াত 2313টা পদ খালী। অ'কে, ইয়াতে যিটো কোৱালিফিকেশ্যন বিচাৰিছে, কোৱালিফিকেশ্যনটো হৈছে গ্ৰেজুৱেশ্যন। এই পষ্টত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এই পেজটোতে আপোনালোকে জবটোৰ ৰিগাৰ্ডিং গোটেইখিনি ডিটেইলছ পাই যাব, ঠিক আছে। চ' চাওক, পেজটো খোল খালে আৰু ইয়াতে আপোনালোকে স্ক্ৰল কৰিলে আৰু পদটোৰ নাম হৈছে প্ৰবেশ্যনেৰী অফিচাৰ অৰ্থাৎ PO। অ'কে, টোটেল 2313টা পদ খালী আছে। ইয়াতে আনৰিজাৰ্ভৰ কাৰণে অৰ্থাৎ জেনেৰেল কেণ্ডিডেটৰ বাবে আছে 1010টা পদ খালী, আৰু OBC কেণ্ডিডেটৰ বাবে আছে 540টা পদ খালী, SC কেণ্ডিডেটৰ বাবে আছে 300টা পদ খালী, ST কেণ্ডিডেটৰ বাবে আছে 150টা পদ খালী, আৰু PWD অৰ্থাৎ পাৰ্চন উইথ ডিজেবিলিটি কেণ্ডিডেটৰ বাবে আছে 118টা পদ খালী, ঠিক আছে। আৰু যিটো এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, আৰু এই পদকেইটাৰ বাবে যিটো এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে সেইটো চাই লওক। গ্ৰেজুৱেশ্যন হ'লে হ'ল যিকোনো ডিচিপ্লিনত যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, আৰু ইকুইভেলেণ্ট কোৱালিফিকেশ্যন যিকোনো ৰিকগনাইজ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা, ঠিক আছে। আৰু এটা কথা ইয়াত মন কৰিব যে যিসকল কেণ্ডিডেটে বৰ্তমান ফাইনেল ইয়াৰ বা ছিক্স ছেমিষ্টাৰত এপিয়াৰ হৈছে তেখেতসকলেও এই জবটোত এপ্লাই কৰিব পাৰিব। অ'কে, আৰু যিটো এজ লিমিট দিয়া আছে, এজ লিমিটটো চাই লওক। 21 বছৰতকৈ কম হ'ব নালাগে আৰু 30 বছৰতকৈ বেছি হ'ব নালাগিব 1 এপ্ৰিল 2018 অনুসৰি, ঠিক আছে। আৰু ইয়াত স্পষ্টভাৱে উল্লেখ আছে যে কেণ্ডিডেটজনৰ জন্ম 1 এপ্ৰিল 1997ৰ পিছত হ'ব নালাগিব আৰু 2 এপ্ৰিল 1988ৰ আগত হ'ব নালাগিব, ঠিক। আৰু যিটো পে স্কেল আছে, পে স্কেলটো চাওক, 23,700ৰ পৰা 42,020 টকা, আৰু কেণ্ডিডেটজনৰ যিটো বেচিক পে হ'ব সেইটো ষ্টাৰ্টিং হ'ব 27,620 টকাৰ পৰা, ঠিক আছে। আৰু যিটো ছিলেকশ্যন প্ৰচিডিউৰ হ'ব, ছিলেকশ্যন প্ৰচিডিউৰটো চাই লওক। প্ৰথমতে আপোনালোকৰ এটা প্ৰিলিমিনাৰী এক্সামিনেশ্যন হ'ব, তাৰপিছত মেইন এক্সামিনেশ্যন হ'ব, তাৰপিছত হ'ব গ্ৰুপ এছেছেছ আৰু তাৰপিছত ইণ্টাৰভিউ। কেণ্ডিডেটজন যদি প্ৰিলিমিনাৰী এক্সামিনেশ্যনত শ্বৰ্ট লিষ্টেড হয় তাৰপিছত মেইন এক্সামত বহিব পাৰিব, আৰু মেইন এক্সামিনেশ্যনত যদি শ্বৰ্ট লিষ্টেড হয় তাৰপিছত তেখেতসকলক কল লেটাৰ পঠোৱা হ'ব গ্ৰুপ এছেছেছ আৰু ইণ্টাৰভিউ কাৰণে। আৰু যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন হ'ব সেইটো অনুষ্ঠিত হ'ব জুলাইৰ 1, 7 আৰু 8 তাৰিখে, আৰু যিটো মেইন এক্সামিনেশ্যন হ'ব সেইটো অনুষ্ঠিত হ'ব আগষ্টৰ 4 তাৰিখে, ঠিক আছে। আৰু যি এক্সামিনেশ্যন চেণ্টাৰ আছে, এক্সামিনেশ্যন চেণ্টাৰটো চাই লওক। প্ৰিলিমিনাৰী এক্সামিনেশ্যন চেণ্টাৰকেইটা হৈছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, কোকৰাঝাৰ, শিলচৰ আৰু তেজপুৰ। এই গোটেইকেইটা চেণ্টাৰতে প্ৰিলিমিনাৰী এক্সামিনেশ্যন অনুষ্ঠিত হ'ব, আৰু যিটো মেইন এক্সামিনেশ্যন হ'ব সেইটো অনুষ্ঠিত হ'ব গুৱাহাটীত। অ'কে, আৰু যিটো এপ্লিকেশ্যন ফিজ আছে, এপ্লিকেশ্যন ফিজটো জেনেৰেল কেণ্ডিডেটে পে' কৰিব লাগিব 600 টকা, ST, SC, PWD কেণ্ডিডেটে পে' কৰিব লাগিব 100 টকা, আৰু যিটো OBC কেণ্ডিডেটৰ হয়, OBC কেণ্ডিডেটক আপোনালোকে 600 টকা পে' কৰিব লাগিব। অ'কে, আৰু এইটো অনলাইন মাধ্যমেৰে আপোনালোকে পে' কৰিব লাগিব। আৰু যিটো হাউ টু এপ্লাই, আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। আৰু যিটো লাষ্ট ডেট আছে, লাষ্ট ডেট হৈছে এপ্লাই কৰা 13 মে 2018, 13 মে 2018 আগত আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব, ঠিক আছে। আৰু ইয়াতে চাওক, যিটো অফিচিয়েল ন'টিফিকেশ্যন আছে সেইটো যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে হ'ল আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনটো চাব পাৰিব। আৰু আপোনালোকে যদি অনলাইন এপ্লাই কৰিব হৈছে তেতিয়াহ'লে ইয়াত এটা লিংক পাব ফৰ অনলাইন এপ্লাই ক্লিক হিয়াৰ। ইয়াত ক্লিক কৰিলে আপোনালোকৰ যিটো IBPSৰ অফিচিয়েল ৱেবছাইট আছে সেইটো খোল খাব, আৰু ইয়াতে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব, ঠিক আছে। ইয়াতে গোটেইখিনি ইম্পৰ্টেণ্ট ডেটছ আপোনালোকে দেখা পাব, আৰু ওপৰত চাওক ক্লিক হেয়াৰ ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাব আৰু ইয়াতে আপোনালোকে কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ লগে লগে চাওক, ইয়াতে আপোনালোকে প্ৰথম ষ্টেপত আপোনালোকক গোটেইখিনি ডিটেইলছ দিব লাগিব। তাৰপিছত এইখিনি দিয়া হোৱাৰ পিছত ইয়াতে ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব। ফটো আৰু ছিগনেচাৰ আপলোড কৰাৰ ক্ষেত্ৰত ইয়াতে কিছুমান নিয়ম বান্ধি দিছে, গাইডলাইনছ দিছে, সেইখিনি আপোনালোকে ভালকৈ চাই ল'ব। চাওক, আপোনালোকৰ ফটোটো যিটো পাছপোৰ্ট ছাইজ ফটো আপলোড কৰিব সেইটো ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটো হ'ব লাগিব, আৰু যিটো বেকগ্ৰাউণ্ড হ'ব লাগিব সেইটো লাইট কালাৰ বেকগ্ৰাউণ্ড নাইবা হোৱাইট বেকগ্ৰাউণ্ড
হ'ব লাগিব ঠিক আছে আৰু যিটো ফটোৰ ডাইমেনশ্যন ধৰি দিছে সেইটো হৈছে 200x230 pixels আৰু যিটো চাইজ হ'ব লাগিব ফটোৰ চাইজটো হ'ব লাগিব পাছপোৰ্ট ফটোৰ চাইজটো হ'ব লাগিব 20 KBৰ পৰা 50 KBৰ ভিতৰত 50 KBৰ ওপৰত যাব নালাগিব ঠিক আছে আৰু যিটো ছিগনেচাৰ চাওক ছিগনেচাৰটো আপোনালোকে ব্লেক পেনেৰে কৰা হ'ব লাগিব হোৱাইট পেপাৰত আৰু যিটো ডাইমেনশ্যন ধৰি দিছে ছিগনেচাৰৰ 140x60 pixels হ'ব লাগিব আৰু যিটো আপোনালোকৰ চাইজ হ'ব চাইজটো ধৰি দিছে চাওক 10 KBৰ পৰা 20 KBৰ ভিতৰত আপোনালোকৰ ছিগনেচাৰটো হ'ব লাগিব অ'কে আৰু ছিগনেচাৰটো কেপিটেল লেটাৰত যদি কৰে তেতিয়াহ'লে একচেপ্ট কৰা নহ'ব ঠিক আছে আৰু যিটো পাছপোৰ্ট চাইজ ফটো আৰু ছিগনেচাৰৰ যিটো DPI হ'ব লাগিব এইটো 200 DPI ফটোটো থাকিব লাগিব আৰু যিটো ফটোৰ ফৰ্মেট হ'ব লাগিব সেইটো হ'ব লাগিব JPG ফৰ্মেটত থাকিব লাগিব ফটোটো অ'কে চ' এইখিনি কিছুমান ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন আৰু গোটেইখিনি যদি আপোনালোকে ভালকৈ চাব বিচাৰে তেতিয়াহ'লে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব আৰু তলত আপোনালোকে এই গোটেইখিনি গাইডলাইনছ ভালকৈ চাব পাৰিব ঠিক আছে আৰু তাৰপিছত এইখিনি ফটোগ্ৰাফ আৰু ছিগনেচাৰ আপলোড কৰাৰ পিছত নেক্সট 3 নম্বৰ যিটো ষ্টেপ আছে তাতে আপোনালোকে ডিটেইলছ দিব লাগিব কিছুমান তাৰপিছত আপোনালোকে প্ৰিভিউ কৰিব পাৰে প্ৰিভিউ কৰাৰ পিছত লাষ্টত আপোনালোকে লাষ্ট ষ্টেপত আপোনালোকে পে'মেণ্ট কৰিব পাৰে ঠিক আছে ইয়াতে 5টা টোটেল ষ্টেপ আছে এই গোটেইকেইটা ষ্টেপ কমপ্লিট কৰা হোৱাৰ পিছতহে আপোনালোকৰ এপ্লিকেশ্যনখন ছাকচেছফুলি ছাবমিটেড হৈ যাব গতিকে ফ্ৰেণ্ডছ এইটোৱে হৈছে SBI মুকলি হোৱা 2313টা PO পষ্টৰ এডভাৰ্টাইজমেণ্ট আৰু যিটো অনলাইন এপ্লাই কৰা প্ৰচেছ আছে এইটো বহুত চিম্পল হয় আপোনালোকে ঘৰতে গোটেইখিনি কাম কৰিব পাৰে আৰু এই পষ্টটোৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্টলি একচেছ কৰিব পাৰে আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত সুধিব পাৰে নাইবা মোৰ ফেচবুক পেজ এটাও আছে তাতেও আপোনালোকে মোক মেছেজ কৰিব পাৰে ঠিক আছে চ' মোৰ ভিডিঅ'টোৰ পৰা যদি আপোনালোক সামান্য পৰিমাণে উপকৃত হৈছে তেন্তে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব চ' আজিলৈ এইখিনিয়ে ধন্যবাদ